আলোচনা কৰিব খুজিছোঁ, হস্তী মানৱ সংঘাত ভয়াবহ ৰূপ ধাৰণ কৰিছে। কিন্তু এই লাডেনৰ কথা যদি কওঁ, মই লাডেন বুলি ক'বলৈ অকণমান মই অসুবিধা পাওঁ, এইটো কাৰণে অসুবিধা পাওঁ যে বন্য হস্তী নিজৰ যি স্বাভাৱিক যিটো গতিবিধি, সেই গতিবিধিৰ ভিতৰতে সেই অঞ্চলসমূহত ঘূৰি ফুৰিছে। লোকালয়ত আমি যিহেতু হাতী অহা দেখিলে আমি হৈচৈ কৰিছোঁ, কিন্তু সেই অঞ্চলসমূহ নিশ্চয় হাতী ঘূৰি ফুৰা অঞ্চল আছে, এটা সময়ত আমি দখল কৰিছোঁ বলপূৰ্বক। এতিয়া ক'লৈ যাব, মানুহ মৰিছে, সেইটোত সকলোৱে হৃদয় ব্যথিত হৈছে, দুখ লাগিছে। কিন্তু বন বিভাগৰ যিটো ভূমিকা, এই গোটেই প্ৰক্ৰিয়াটোৰ মাজত হ'ব লাগিছিল, বন্যহস্তী নিয়ন্ত্ৰণৰ ক্ষেত্ৰত, তেওঁলোকৰ খাদ্য যোগানৰ ক্ষেত্ৰত পৰিকল্পনা বহুত আহিছিল, প্ৰকল্প বহুত আহে, আঁচনি বহুত আহে, ক'লৈ যায় ধন, আৰু বন বিভাগ কিয় বিফল হ'ল য'ত এগৰাকী বিধায়ক যাবলগীয়া হ'ল? নাই, এই কথাটো সদায় কৈ কৈ মই এক ধৰণৰ আমনি লাগি গৈছে যে কিমান আৰু দোষাৰোপ কৰি থাকিম বিভাগটোক। সকলোৱে ইমান বেয়া বেয়াকৈ তেওঁলোকক কোৱাৰ পাছতো তেওঁলোকৰ যে গান নলৰে কেতিয়াও। আজি এটা কাৰণেই, প্ৰথমতে শ্ৰদ্ধাৰ বিধায়ক মহোদয়, তেখেতে যিটো কথা দিছিল, কথা দি তেওঁ আজি কথা ৰাখিলে, সেইটো কাৰণে তেওঁ আমাৰ সঁচাকৈ শ্ৰদ্ধাৰ পাত্ৰ সকলোৰে বাবে। আচলতে তেওঁ যিটো কাম আধা ঘণ্টা বা এঘণ্টাৰ ভিতৰত কৰি দেখুৱালে, সেই কামটো 29 অক্টোবৰৰ পৰা আজিলৈকে বন বিভাগে কৰিব নোৱাৰিলে, বা সেই কৰাৰ যিকণ আগ্ৰহ থাকিব লাগিছিল আগ্ৰহকণো নেদেখুৱালে। আচলতে মিডিয়াৰ প্ৰেছাৰত হওক, লোক সেই অঞ্চলৰ জনসাধাৰণৰ প্ৰেছাৰতেই হওক, তেওঁলোকে মানে গৈছে তালৈ, ড্ৰোন উৰাইছে, কিবা কৰিছে, প্ৰত্যেক দিনাখনে তেওঁলোকে কৈছে আজি কৰা হ'ব, কালি কৰা হ'ব। কিন্তু আজি হয়তো বিধায়ক মহোদয়ৰ লগত তেওঁলোকে কিছু সহযোগ কৰিছে, সহযোগিতা কিন্তু কৰিবই লাগিব। কিন্তু ইমান দিনৰ পৰা আমি যি দেখিলোঁ, তেওঁলোকে মানে কাৰ্যত তেনেকুৱা ধৰণৰ ব্যৱস্থা একোৱেই নললে। আৰু এই প্ৰব্লেমটো বিশেষকৈ মই আজি যদি অকল গোৱালপাৰা জিলাৰ কথা কওঁ, গোৱালপাৰাত এই বছৰৰ আপোনাৰ ফেব্ৰুৱাৰী মাহৰ পৰাই মানুহ মৰাৰ এটা ট্ৰেণ্ডটো আৰম্ভ হৈ গ'ল। 16 নে 17 ফেব্ৰুৱাৰীত এগৰাকী বৃদ্ধা মৰিছিল তাতে, মানে তেওঁক হাতীয়ে গচকি মাৰিছিল। তাৰপাছত কণ্টিনিউৱাছলি হৈ আছে, এমাহ দুমাহৰ মূৰে মূৰে কোনোবা নহয় কোনোবা হাতীৰ গচকত প্ৰাণ আহুতি দি আহিছে গোটেই অসমৰ লগতে। মই দেখিছোঁ যে আগতে আমি ওদালগুৰি জিলাত বেছি বুলি কৈছিলোঁ এই ঘটনা, এতিয়া নগাঁও জিলা, ওদালগুৰি জিলা আৰু গোলাঘাট জিলা, তাৰপাছত বিশ্বনাথ, তাতকৈ আটাইতকৈ বেছি এতিয়া গোৱালপাৰাত হৈ গৈছে। আৰু এই এই ঘটনাৰ গোটেই প্ৰক্ৰিয়াটোৱে চূড়ান্ত ৰূপ পাইছে 29 অক্টোবৰ দিনা, যিদিনা 24 ঘণ্টাত 5 জন লোক তেওঁলোক নিহত হ'ল হাতীৰ গছকত। আৰু আমি আপোনালোকে যিটো নাম লাডেন কৈছে, এই নামটো উচ্চাৰণ কৰাৰ মই পক্ষপাতি নহওঁ, এজন মানে সংৰক্ষণৰ সৈতে জড়িত হৈ পেলাই, মই এটা বন্যজীৱটো আমি এইটো কথা মনত ৰাখিব লাগিব, যি হাতীয়ে এই কাম কৰিছে ঘৰচীয়া হাতী নহয়, তাক আমি বশ বনাই তাক আমি ট্ৰেইন কৰা নাই, ই এটা বন্যজীৱ, তাৰ নিজৰ অহা যোৱা বাট বা তাৰ নিজৰ আৱাসস্থলী আজি যিধৰণে মানুহৰ হেৰি কৰিছে, খাদ্যৰ অভাৱ, এই সকলোৱে মিলি তাক মানে এইটো কথা আমি বাৰে বাৰে কওঁ যে হাতী এটাই দিনটোত 250 কেজিলৈকে খাদ্য খায়, 300 কেজিলৈকে খাদ্য খায়, সিমান সমপৰিমাণৰ পানীৰ আৱশ্যক হয় তাক। কিন্তু সেইখিনি যেতিয়া খাব নাপালে নাপায় তেতিয়া তাৰ কি ধৰণৰ এক ধৰণৰ মস্তিষ্কত কিবোৰ কথাই ক্ৰিয়া কৰি থাকিব, গতিকে আগত যি বস্তুৱে আহি পৰে সি হয়তো সেইবিলাক সকলোকে অতিক্ৰমি যাব বিচাৰে, আৰু যেতিয়া তাৰ অহা যোৱা ৰাস্তাত সি দেখে বাধাপ্ৰাপ্ত হয়, তেতিয়া সি সেই গছ বা মানুহ বা ঘৰ যিয়েই নাথাকক কিয় সকলোকে সি ভাঙি ছিঙি অতিক্ৰমি যাব বিচাৰে। এই কথাবোৰ আমি সদায় পঢ়িয়েই চাই আহিছোঁ, বিভিন্ন ধৰণে তাক এনালাইজ কৰা হৈছে, তাৰপাছতো আমি দেখিছোঁ বন বিভাগে কোনো ধৰণৰ কেতিয়াও তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰাই নাই। এই সংঘাতটোৰ কথা যে আমি কৈ আছোঁ এতিয়াৰ নহয়, এইটো 70ৰ দশকৰ পৰা অসমত আৰম্ভ হৈছে। প্ৰথম আপুনি যদি চাই গোলাঘাট জিলাৰ নামবৰ, বা আপুনি যদি শোণিতপুৰ জিলাত চাই, এই দুইখন জিলাত এই তাৰ যিবোৰ আগৰ মানে ৰিজাৰ্ভ ফৰেষ্ট আছিল, সংৰক্ষিত বনাঞ্চল আছিল, সেইবোৰ যেতিয়া একফালৰ পৰা মানে এনক্ৰচমেণ্টৰ ফলত যেতিয়া মানে অধিগ্ৰহণ কৰা আৰম্ভ কৰিলে মানুহে,